তুলিকা আপনালোক সকলকে পুনৰবাৰ স্বাগতম জানাইছোঁ মোৰ এটি আন এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই হেয়াৰ ষ্টাইল কৰিব নাজানো, সেইকাৰণে বিয়া বা পাৰ্টি হ'লে বহুতে অসুবিধা হৈ যায়। কাৰণ হেয়াৰ ষ্টাইল কৰিব অলপ প্ৰব্লেম হয়, তো ড্ৰেছৰ লগত মিলাই আমি ষ্টাইলবোৰ কৰিব নাজানো। সেইটো কাৰণে মই আজি এটা নতুন হেয়াৰ ক্লিপ বনাব ওলাইছোঁ। আপোনালোকৰো কোনোবা হেয়াৰ ষ্টাইল কৰিব নজনা বা হেয়াৰ ষ্টাইল কৰি বেয়া পোৱা কোনোবা আছে নেকি কমেণ্ট কৰি জনাবচোন। আৰু যদি হেয়াৰ ষ্টাইল কৰি বেয়া পায় তেতিয়াহ'লে আপোনালোকেও এনেকৈ একদম সহজ পদ্ধতিৰে বনাই ল'ব পাৰে। এইবোৰ মেটেৰিয়েলছ অতি সহজতে দোকানত পাই যায় আৰু কিছুমানৰ হয়তো ঘৰতে থাকে যিবোৰ ক্ৰাফ্টৰ কাম কৰে বা তেনেকুৱা আৰ্টৰ লগত জড়িত হৈ আছে, তেখেতসকলৰতো ঘৰতেই থাকিব। তো আপোনালোকে এনেকৈ বনাই ব্যৱহাৰ কৰিব পাৰে। মই এখন চিট লৈ লৈছোঁ কাগজত, আপোনালোকে যিকোনো চিট ব্যৱহাৰ কৰিব পাৰে। অকণমান ভাল আৰু ডাঠ হ'লে ভাল হয় যাতে সোনকালে বেয়া হৈ নাযায়। তো তাৰপিছত মই গ্লু লগাই লৈছোঁ। গ্লু তাৰপিছত মই সৰু ৰাউণ্ড চাইজৰ মিৰৰ ব্যৱহাৰ কৰিছোঁ আৰু চাইডে চাইডে মই হাফ বিটছ ব্যৱহাৰ কৰিছোঁ। সৰু সৰু চাইজৰ হয় এই বিটছকেইটা। তাৰপিছত মোৰ তাত ষ্টন চিন এনেকৈ আধা চিঙা বা সৰু সৰু টুকুৰা আছিলে, তো মই তাৰে ব্যৱহাৰ কৰিছোঁ। এনেকৈ মই ষ্টন চিনটো চাইডে চাইডে লগাই দিছোঁ। এয়া চাওঁ, ষ্টন চেইনটো লগোৱা হোৱাৰ পিছতে মই সৰু সৰু বিটছ থকা চেইনেই লগাইছোঁ। এনেকুৱা সৰু সৰু মতি থকা চেইন মানে চিলভাৰ কালাৰৰ নাপালোঁ মই তেনেকৈ, সেইকাৰণে মোৰ দুয়োটা মিক্স হৈ গ'ল। ইয়াতে চিলভাৰ আৰু গ'ল্ডেন, এইটো গ'ল্ডেনত আছিলে একচুৱেলি, সেইকাৰণে চেইনটো লগোৱা হোৱাৰ পিছতে মই ভাবিলোঁ আকৌ এবাৰ হাফ বিটছ লগাই দিওঁ। কিন্তু মোৰ লগত তেনেকুৱা হাফ বিটছ ছেম চাইজৰ আৰু ছেম কালাৰৰ গোটেইবোৰ মিক্স হৈ আছিলে একচুৱেলি। এইবোৰ চাওকচোন, এনেকৈ মই বিচাৰিব লগা হৈছে। কিছুমান হয়তো একে চাইজৰ কেইটামান পালে কেইটামান নাপাওঁ, সেইকাৰণে মই ভাবিলোঁ প্ৰথমতে মই এটা এটাকৈ বাছি লগাই দিওঁ। সেয়েহে এনেকৈ মই বেলেগ আৰু কালাৰত নিবিচাৰি যিকোনো যি পাওঁ তাকে লগাই দিছোঁ আৰু। সেইকাৰণে অকণমান হয়তো বেলেগ বেলেগ কালাৰ হ'ব পাৰে বিটছকেইটাৰ। প্ৰথমতেতো মই ভাবিলোঁ গোটেই ৰাউণ্ডতে এই হাফ বিটছকেইটা লগাই দিওঁ, কিন্তু পিছত চালোঁ যে এই আঁঠুৰাকৈ লগাই দিয়ে মানে কিবা এটা ভাল লাগিলে। ডিজাইনটো অকণমান ইয়াৰিংবোৰ যে থাকে সেই ইয়াৰিংবোৰ লগোৱা ডিজাইনটো যেন লাগিলে, তো সেইকাৰণে মই আৰু গোটেই নলগালোঁ। প্ৰথমতে মই লগাই চালোঁ এনেকৈ আধৰাকৈ, তাৰপিছত মই দুটা চেইন এনেকৈ ওলমি থকাকৈ লগাই দিম। দুটা লেয়াৰত চেইন ওলমি থকাকৈ লগাম যেতিয়া, সেইকাৰণে মই আকৌ গ্লুটো বেছি নলগালোঁ, অকণমান যাতে হেঙিং হৈ থাকিব পাৰে সেই হিচাপত মই গ্লুটো লগাই এনেকৈ চেইন দুডাল লগাই দিছোঁ। তাৰপিছত মই গোটেইটো এইখিনি শুকাবলৈ দি দিম। গোটেইখিনি শুকোৱা হোৱাৰ পিছতে মই এই চিটটোৰ পৰা গোটেইখিনি কাট কৰি উলিয়াই দিম। এনেকৈ মই যিবোৰ এক্সট্ৰা পেপাৰ ওলাই আছিলে সেইবোৰ গোটেই কাটি উলিয়াই দিছোঁ, যাতে গম নাপায় যে বেক চাইডত পেপাৰ লগোৱা আছে। সেইকাৰণে মই এই গোটেইবোৰ কাটি উলিয়াই দিছোঁ। তাৰপিছত মই এনেকৈ এংকৰ ক্লিপ এটা লৈ লৈছোঁ আৰু ক্লিপত মই 27,000 গ্লুটো লগাই লৈছোঁ। এই গ্লুটো খুবেই ভাল হয় এনেকৈ ক্লিপবোৰ আঠা লগাবৰ কাৰণে, বহুত বেছি ভাল হয়, সেইকাৰণে মই এইটোৱে ব্যৱহাৰ কৰোঁ। আৰু কিছুমান ক্ষেত্ৰত মই ফেব্ৰিকেটৰ গ্লুটো ব্যৱহাৰ কৰোঁ। ক্লিপৰ দুয়োটা ছাইড ওলাই আছিলে সেইকাৰণে মই আকৌ এটা এটা হাফ বিটছ লগাই দিছোঁ এনেকৈ। এয়া ফাইনেল লুক, আপোনালোকেও ট্ৰাই কৰিব পাৰে এনেকৈ। কেনেকুৱা লাগিছে আৰু কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।